एवरीवान सेलिमास किचन एंड ब्लॉग्स आनेटी भिडिओ लो मैं सेलिमा आपनालोक स्वागत जानाइछो। आज लैस बहुत टेस्टी और इजी रेसिपी। आज लैस मैकरनी भेजिटेबल केने कोई बनाए ताके अकनमान शेयर करिम और एया साक देखिबोले किमान धुनिया होइसे। तेने होले आहक आमी भिडिओटो स्टार्ट करूँ। प्रथमते मैं अलपमान एटा एनेकुआ मैं कुकारत लैछो एसाक बहलमुखर एटा कुकारत ताते मैं अलपमान पानी दी लैछो। आपोनालोके जिकुनो ससपेन बा केराही यूज करिबो पारिबो आरो ताते मैं अलपमान रिफाइंड अयल आरो अलपमान निमख दी दिछो एक चामुचमान आरो इयाते मैं लैछो मेकर्नी 3 पेकेट माने होरु साइजर पेकेट इमान डांगर नहय आरो मैं एखिनि एटा भालदरे एबार मिक्स करि ललु। तार पिसत बुटल आहिब दिम धुनियाके मेकर्नीखिनि खिजिब दिम आरो इयाते तात गरम पानी अलप आसिले हेखिनि मैं पानी कम जेन देखा कारणे दि दिलु। एटा सब पानी परिमाणटो अकमान बेसिके दिसु तेतिया आमि गुटैखिनि मिक्स करि ललु आरो उतलिब दिम। एया सब धुनियाके मेकर्नीखिनि खिजि परिसे उतलिसे आरो मेकर्नीटो आपोनालोके बच्चा बिलाकर टिफिनत बा ब्रेकफास्टत बा इभिनिंग स्नेक्सत दिब पारे। आरो मय आनफाले बनायछु आमार कारणे रंगा साह। मर्निंगत आमि रंगा साहे खाउ। हासबेन्डे केतियाबा खाय केतियाबा नाखाय बारु। आरो इफाले मोर मेकर्नीखिनि बयल होय गयसे। एतिया मय मेकर्नीखिनि एटा एनुका फुटा थका बयलत साकि लम आरो जदि आपनालोके डांगर साकनी टाइपर थाके तेनकात साकि लब पारिबो। एतिया मय धुनियाके गरम पानीखिनि पेलाय दिम। तार पिसत ठंडा पानीरे नर्मेल वाटार दि मय हेखिनि धुनियाके धुइ लम। यासक मेकर्नीखिनि धुनियाके आपनालोके धुइ लब ठंडा पानी दि। फ्रिजर पानी रका नाय आमि नर्मेल जितु पानी यूज करू हेतु पानी दि धुबो। एतिया मोर धुवा होय गल। इफाले केराही एखन पाति दिसु ইয়াতে আৰু কেহিখনত প্ৰথমতে মই 2 চামুচমান তেল ঢালি দিছো। মই সৰিয়হৰ তেল ইউজ কৰিছো আৰু আপোনালোকে যোনটো ভেজিটেবল অইল খায় হেতুৱে ইউজ কৰিব। ইয়াতে মই 2টা আন্ডা লৈছো। এক কিটা মই ভালদৰে ইয়াতে এনেকৈ আৰু ইয়াতে একো নিদো খালি অকণমান সোৱাদ অনুসৰি নিমখ দিম আৰু অকণমান জালুকৰ গুড়া ছটিয়াই দিম। এনেকৈ মই কণীখিনি ধুনীয়াকৈ ভাজি ল'ম। এসা খোৱাদ অনুসৰি মই এনেকৈ এক চুটকি নিমখ ঢালি দিলোঁ আৰু এক চুটকি মই ইয়াতে জালুকৰ গুড়া দি দিছোঁ। এতিয়া ভালদৰে মিক্স কৰি ল'ম। আৰু এইটো ৰেচিপি বনাবলৈ বহুত ইজি হয় আৰু ল'ৰা ছোৱালীবোৰেও খাই বহুত ভাল পায় আৰু সিহঁতে ভেজিটেবল খাবলৈ যিহেতু বেয়া পায় ইয়াতে ভেজিটেবলো দি দিলে সিহঁতে খাই দিয়ে মেকৰনীত। এতিয়া মই একখিনি ভাজা হৈ গৈছে। এতিয়া মই এখন প্লেটত উঠাই ললোঁ। তাৰপিছত মই সেই একেখন কেৰাহীতে আকৌ মই 3-4 চামুচমান অইল দি লৈছোঁ। তাতে ইয়াতে মই এতিয়া প্ৰথমতে এটা মিডিয়াম আকাৰৰ পিঁয়াজ কৈ চপ কৰি লৈছোঁ। একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপিছত পিঁয়াজখিনি অকণমান গোল্ডেন কালাৰ হোৱালৈকে ভাজি ল'ম। এতিয়া মোৰ পিঁয়াজখিনি প্ৰায় ভাজা হৈ গৈছে। এতিয়া ইয়াতে মই চাওক গাজৰ কাটি লৈছিলোঁ। মই 2টা গাজৰ লৈছোঁ আৰু আপোনালোকে ইয়াতে কেপচিকাম আৰু টমেটো গ্ৰীণ মটৰটো আৰু কলিফ্লাৱাৰ আপোনালোকে যদি যোনটো ভেজিটেবল আপোনালোকৰ খাই ভাল লাগে সেইটোৱে ইউজ কৰিব পাৰিব। ইয়াতে কৰ্ণ দিলেও ভাল লাগে। মই ইয়াতে খালি গাজৰ ইউজ কৰিছোঁ। ইয়া চাওক গাজৰটো মই এনেকৈ 5টা আকাৰত এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু ইয়াত মই বইল কৰি ৰখা মেকৰনীখিনিও ঢালি দিছোঁ আৰু নিমখটো আপোনালোকে মেকৰনীখিনি বইল কৰোঁতে যিহেতু দিয়া আছে সেই গতিকে নিমখটো অকণমান
অলপ চাই পেলাই দিব। আৰু এতিয়া প্ৰথমতে মই ইয়াতে দি লৈছোঁ ব্লেক পেপাৰৰ গুড়ি, জালুকৰ গুড়াটো মই দি লৈছোঁ। তাৰপিছত দিছোঁ অকণমান জলকীয়া গুড়ি, আৰু ইয়াতে আপোনালোকে যদি হালধি পাউডাৰ দিব বিচাৰে তেনেহ'লে দিব পাৰিব। মই হালধি পাউডাৰ ইউজ কৰা নাই। ইয়াতে মই অকণমান জালুকৰ গুড়ি, সোৱাদ অনুসৰি নিমখ আৰু জলকীয়া গুড়ি ইউজ কৰিছোঁ। এতিয়া মই ভালদৰে মেকৰণিখিনি এবাৰ মিক্স কৰি ল'ম এনেকৈ, আৰু তলত চিপকি যোৱা চান্স থাকে, সেইকাৰণে আপোনালোকে গেছৰ ফ্লেমটো বঢ়াই ল'লেও বা কমাই ল'লেও এনেকৈ লৰাই দিব এবাৰ। আৰু ননষ্টিক হ'লে বাৰু নালাগে। এতিয়া ভালদৰে মেকৰণিখিনি মই মিক্স কৰা হৈ গৈছে প্ৰায়। এনেকৈ আমি 5 মিনিটমান ধুনীয়াকৈ মিক্স কৰি ল'ম বস্তুখিনি। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই টমেটো কেচাপ লৈছোঁ। আপোনালোকে কেঁচা বিলাহীটো মিক্সিত পিচি পেষ্ট বনায়ো ল'ব পাৰিব, তেতিয়া পিঁয়াজৰ লগতে পেষ্টটো অলপ উতলাই ল'ব, তেতিয়া হেৰি মেকৰণিখিনি দি দিব, তেতিয়াও ভাল লাগে খাই। আৰু এনেকৈ মই টমেটো চচটো দি দিছোঁ, এতিয়াও বহুত টেষ্টি হয় খাবলৈ। আৰু আমি টমেটো চচটো ইউজ কৰাৰ পিছত বেছি দেৰিলৈ আমি গেছৰ ফ্লেমত ৰাখিব নালাগে মেকৰণিখিনি, নহ'লে সোৱাদটো টেষ্টলেছ হৈ যাব। প্ৰথমতে এতিয়া চচটো দিয়াৰ পিছত মই অকণমান দেৰি এনেকৈ ভাজি ল'ম, তাৰপিছত গেছৰ ফ্লেমটো অফ কৰি দিম এগখিনি দি লৈ। যোনখিনি আমি ভাজি লৈছিলোঁ এগ, সেইখিনি এতিয়া ইয়াতে মই মিক্স কৰি দিম। এয়া এতিয়া গোটেইখিনি মেকৰণিৰ লগত এগখিনি মই মিক্স কৰি ল'ম। আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি যাব, তেতিয়াহে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। আৰু মই মেকৰণিখিনি এখন প্লেটত অকণমান ডিছ আউট কৰি দেখাই দিছোঁ, আৰু আপোনালোকেও এবাৰ এনেকৈ ট্ৰাই কৰি চাব, খাই বহুত ভাল পাব। আৰু সৰু ল'ৰা ছোৱালীটো বহুত ফেভৰেট হয় এয়া চাওক। আৰু ঝটপট বনাইয়ে আৰু ঝটপট খাইয়ে, বাচ্চাকো ভি খিলাইয়ে, বাচ্চাকো বহুত পচন্দ আতা হে ইয়ে চিজ। তেনেহ'লে আজিলৈ ৰাখিছোঁ ভিডিঅ'টো, আকৌ এদিন লগ পাম পুনৰ এটি নতুন ভিডিঅ'লৈ। বাই বাই।